আমি কাগজৰ পৰা এটা কলম থোৱা বাকচ বনাবলৈ লৈছোঁ আমি এনে ধৰণৰ এখন কাগজ A4 সাইজৰ সমানে দুভাগ কৰিম দুভাগ কৰাৰ পিছত তাক ওলোটাকৈ ভাগ কৰিম যাতে ই ইংৰাজীৰ W আখৰটোৰ নিচিনা হয় এনে ধৰণে ধুনীয়াকৈ ভাঙি লোৱাৰ পাছত ইয়াৰ এটা চুক এনে ধৰণে আমি ভাঙি লম আৰু অন্যটো চুক এনে ধৰণে ভাঙি লৈছোঁ লোৱাৰ পিছত পেপাৰখন উভতাই লৈ এটা অংশ আমি এনে ধৰণে ভাঙি দিম ভাঙি লোৱাৰ পিছত দ্বিতীয় অংশটো ভাঙিম প্ৰথমে বাওঁফালৰ অংশটো পিছত সোঁফালৰ অংশটো আমি ভাঙিব লাগে এনেধৰণে কৰি লোৱাৰ পিছত পেপাৰখনেৰে আকৌ ভাঙি তাৰ শেষৰ চুকটো আমি কৰ্ণৰ জৰিয়তে ভাঙিম ভাঙি লোৱাৰ পিছত ইয়াক দুভাগ কৰিম আৰু এটা চুক আমি এনেকৈ মোটকাই ভাঙি ল'ম ভাঙি লোৱাৰ পাছত কাগজখন উভতাই আমি ঘূৰাই দিম ঘূৰাই দিয়াৰ পাছত আমি এনেধৰণে ভাঙি ল'লে বাকচটোৰ এটা চুক তৈয়াৰ হৈ উঠিব আৰু এনেধৰণে আমি পিছৰ অংশটো ভাঙি চুকটোৰ ভিতৰত ভৰাই দিলে আমাৰ বাকচটো সম্পূৰ্ণ হৈ উঠিব এইটো এটা আমি অতি সহজে বনাই ল'ব পৰা কলম থ'ব পৰা বাকচ তৈয়াৰ হৈ উঠিল ইয়াত আমি স্কেচ পেন কলম পেঞ্চিল বিভিন্ন ধৰণৰ বস্তু আমি ইয়াতে ৰাখিব পাৰিম।